কর্ম সংস্থাপনের পানে গুজরাটলৈ যোৱা বাক্সাৰ যুবক বলি হল ঘাটকৰ ঘাটক আন কোনো নহয় নিজৰে এজন নলে গলে লগা বন্ধু বহিৰাজত বন্ধুৰ হাতত প্ৰাণ লোৱা প্ৰাঞ্জল দাসৰ মৃতদেহ সিমলাৰ ঘৰ আহি পোৱাৰ পিছতেই শোকত ভাগি পৰিছে পৰিয়ালৰ লোক বাক্সাৰ দুই বন্ধু প্ৰাঞ্জল আৰু হৰে কৃষ্ণ কৰ্মসূত্ৰে দুয়ো থাকি গুজৰাটত একেটাই ভাড়া ঘৰ কামো কৰে একেটা প্ৰতিষ্ঠানতে কিন্তু সামান্য কথাতে অথন্তৰ লাগিল নলে গলে লগা হৰে কৃষ্ণই হত্যা কৰিলে প্ৰাঞ্জলক কাইজা কৰোঁতে পটকে বোলে সি কুকাৰে দি মাৰি দিল মাৰি দিলে ৰহিবা যে সি তাল মৰা দি থাকিল সিবা যে কাকো কোৱা নাই নকৰা কিমান দিন আছিল তেনেকৈ তিনিদিন আছিল বোলে তিনিদিন আগতে মাকক ফোন কৰিছিল তাৰমানে তেতিয়াৰ পৰা আৰু মাকে ফোনে কোৱা নাই সিবাৰ সেনেকৈ কাইও ক'ব নোৱাৰে কোম্পানীৰ চলি কোম্পানীৰ চলি ক'ব পাৰিলে তোৰ মেডিকেলত নিলেই হয় ভালেই হ'ল হয় কোম্পানীৰ পৰাই শুনিব পাৰিছোঁ আমি সিফালৰ পৰা নহ'লে ইফালে কেনেকৈ জানিম আমি সিফালৰ পৰা খবৰটো নাইলে প্ৰাঞ্জলক হত্যা কৰাৰ পাছতে পলাল হৰে কৃষ্ণ বিপৰীতে প্ৰাঞ্জলৰ মৃতদেহ বাক্সা জিলাৰ শিমলাৰ ঘৰলৈ লৈ আহিল একেলগে কাম কৰা অসমৰে একাংশ সতীৰ্থই আমি ডিউটিত আছিলোঁ এটা কোম্পানীতে কাম কৰোঁ একেলগে থাকোঁ যে আমি ডিউটিত আছিলোঁ কি হৈছে কিয় নাই বিশেষ আমি গম নাপাওঁ যে কাজিয়া হোৱা গম পাওঁ কালো কাজিয়া হৈছিলে খৰেশ্বৰ দাসৰ লগত ক'ত ঘৰতে বাৰু জালা বাক্সা ডিষ্ট্ৰিক্ট হয় পৰিয়াল পোহপাল দিবলৈ গুজৰাটলৈ যোৱা প্ৰাঞ্জলৰ মৃতদেহ দেখি শোকত ভাগি পৰিছে পিতৃ মাতৃ ইতিমধ্যে আৰক্ষীৰ কাষ চাপিছে পৰিয়াল দাখিল কৰিছে এজাহাৰ পৰিয়ালৰ এজাহাৰৰ আধাৰত এটা গোচৰ ৰুজু কৰি পলাতক হৰে কৃষ্ণ দাসক কৰায়ত্ব কৰিবলৈ গুজৰাট আৰক্ষীৰ সৈতে যোগাযোগ কৰিলে অসম আৰক্ষীয়ে সাধাৰণ কথাতে বহিৰাজ্যত বন্ধুৱে বন্ধুক হত্যা কৰা ঘটনাই বাক্সা জিলাত সৃষ্টি কৰিছে চাঞ্চল্যৰ মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী নিউজ 18 অসম নৰ্থ ইষ্ট